স্বাস্থ্যৰ পক্ষে কিমান সুৰক্ষিত বটলৰ পানী? নেশ্যনেল একাডেমি অফ সায়েন্সৰ জাৰ্নেলত প্ৰকাশ উদ্বেগজনক তথ্য। এক লিটাৰৰ পানীৰ বটলত থাকে 2,40,000 প্লাষ্টিক কণা। প্ৰথমবাৰৰ বাবে পোহৰলৈ আহিছে এই ভয়ংকৰ তথ্য। পানীৰ বটলত নেনো প্লাষ্টিকৰ অৱস্থিতি অধিক বিপদজনক। সোমবাৰে প্ৰকাশিত প্ৰচিডিংছ অফ নেশ্যনেল একাডেমি অফ সায়েন্সৰ জাৰ্নেল অনুসৰি এক লিটাৰৰ পানীৰ বটলত প্ৰায় 2,40,000 প্লাষ্টিক কণাৰ অৱস্থিতি ধৰা পৰিছে। এই নেনো প্লাষ্টিকৰ আকাৰ 1 মাইক্ৰমিটাৰতকৈও কম, অৰ্থাৎ ইয়াৰ আকাৰ মানুহৰ চুলিৰ প্ৰস্থৰ 1/7। পূৰ্বৰ তুলনাত 100 গুণ অধিক প্লাষ্টিক কণা থাকে পানীৰ বটলত। মাইক্ৰ' প্লাষ্টিকতকৈ অধিক বিপদজনক এই নেনো প্লাষ্টিক। ক্ষুদ্ৰতম আকাৰৰ বাবে ই সহজে প্ৰৱেশ কৰে দেহৰ কোষ, তেজৰ কণাত। মাত্ৰাধিক নেনো প্লাষ্টিকৰ অৱস্থিতিয়ে ক্ষতি কৰে দেহৰ সকলো অংগৰ। গৰ্ভস্থ সন্তানৰ দেহতো সহজে প্ৰৱেশ কৰে এই নেনো প্লাষ্টিক। পানীৰ বটলত নেনো প্লাষ্টিকৰ অৱস্থিতিক লৈ বহু পূৰ্বৰে পৰা সন্দেহ প্ৰকাশ কৰি আহিছিল বিজ্ঞানীসকলে, কিন্তু ইয়াক চিনাক্ত কৰাৰ বাবে নাছিল বিশেষ প্ৰযুক্তি। শেহতীয়াকৈ উদ্ভাৱন কৰা এক নতুন মাইক্ৰস্কোপিক কৌশলেৰে চলোৱা হৈছিল এই পৰীক্ষা। আমেৰিকাত এনেদৰে চলোৱা পৰীক্ষাত প্ৰতি লিটাৰ পানীত ধৰা পৰিছিল 3,70,000লৈকে প্লাষ্টিক কণা। ইয়াৰ 90% হৈছে ক্ষতিকাৰক নেনো প্লাষ্টিক। শেহতীয়া তথ্য অনুসৰি বিশ্বত প্ৰতি বছৰে 450 নিযুত টন প্লাষ্টিক উৎপাদন হয়। ইয়াৰে অধিকাংশই সময়ত মিহলি হয় মাটিৰ সৈতে। এই কাৰ্যত অৰিহণা যোগায় পানীৰ বটলে। বিজ্ঞানীসকলে বটলৰ পানীৰ উপৰি টেপৰ পানী আৰু এণ্টাৰ্কটিকাৰ বৰফতো নেনো প্লাষ্টিকৰ অৱস্থিতিৰ পৰীক্ষা কৰাৰ প্ৰস্তুতি চলাইছে। নিউজ ডেস্ক ৰিপৰ্ট, NK TV।